মই কংগ্ৰেছ দলত মুকলি প্ৰত্যাহ্বান জনাম হিমন্ত বিশ্ব শৰ্মাক কাজ কৰি চাব সি যিমান আজি সাহস আজি মোৰ আছে তাতকৈ এশ গুণ সাহস হয় ভগৱানে মোক দিব ৰাজ্যখনৰ সেৱাৰ বাবে কাম কৰি কৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ডিঙিৰ শিৰ ফুলাই কংগ্ৰেছক ধমকি দিবলৈ চেষ্টা কৰিছে সমতাৰ ৰাগীত অন্ধ হৈ নিজকে বলীয়া কুকুৰ বুলি ক'বলৈ অকণো ঋত কৰা নাই মই ভাবোঁ যে এটা সভ্য জাতিৰ এটা সংস্কৃতিবান জাতিৰ গণতান্ত্ৰিকভাৱে এজন নিৰ্বাচিত মুখ্যমন্ত্ৰীয়ে নিজক বলীয়া কুকুৰৰ সৈতে তুলনা কৰাটো সমগ্ৰ জাতীয় সত্তাৰ কাৰণে চিন্তাৰ বিষয় আৰু ময়ো আমাৰ কংগ্ৰেছ দলৰ ফালৰ পৰা হেল্থ কমিশ্যনক মই আহ্বান জনাম যে আপুনি প্ৰত্যেকখন হস্পিটেলত প্ৰত্যেকখন নাৰ্ছিং হোমত প্ৰত্যেকখন মেডিকেল কলেজত কুকুৰ ভলীয়া কুকুৰে কামুৰিলে কি ইনজেকশ্যন ল'ব লাগে সেই ইনজেকশ্যন আপুনি এভেইলেবল কৰক যুঁজ হ'ব চুইচ হোৱা নহয় যুঁজ হ'ব দুৰ্নীতি চিপাই পখাই উভালিম আৰু কংগ্ৰেছক ধমকি দিবলৈ চেষ্টা নকৰিম ডিচকা গণতন্ত্ৰত বিভিন্ন ৰাজনৈতিক দলৰ বিভিন্ন ৰাজনৈতিক দলক সমালোচনা কৰিবই আৰু শাসকীয় দলক স্বাভাৱিকতে বিৰোধী পক্ষই বিভিন্ন দলে সা সমালোচনা কৰে তাতে তেওঁ উত্তেজিত হৈ পেলাই যিটো কথা ক'লে নিজকে পকালা কুকুকুৰ বুলি ক'লে যে তেওঁৰ সমান আৰু কোনো বেয়া নহ'ব এই ধৰণৰ টি ট্ৰেইনিং দিয়াৰ কিবা মানি আছে নেকি গণতন্ত্ৰত এই কথাটো সভা নাপায় আৰু তেওঁ এই কামটো কৰিছে বা আমি এই কামটোত নিন্দা কৰিছোঁ নিৰ্বাচিত জনপ্ৰতিনিধিৰ মুখত এনেকুৱা অশোভনীয় অসভ্য কথা প্ৰথমবাৰৰ বাবে আমি দেখা পাইছোঁ সুমতী মহোদয়ে এনেকুৱা ধৰণৰ কথা ক'লে তেখেতে যিখিনি নিজকে কৈছে ৰাইজে সেইখিনিয়ে চাগে বিশ্বাস কৰিবলৈ বাধ্য হ'ব আৰু সেই গতিকে অলপমান তেখেতে সতৰ্ক হৈ কথা কওক আমাৰো যাতে সন্মান লাঘৱ নহয় নহ'লে বিজেপি দলৰ তেখেত নেতা হৈছে আৰু তেখেতে নিজকে যদি কয় যে মই লেখাম নোহোৱা মই এই শব্দটো আনিবই নিবিচাৰোঁ মানে বগলা কুকুৰৰ লগত নিজকে তুলনা কৰে তেতিয়াহ'লে কেনেকুৱা লাগিব ভাবকচোন তেখেতমন্ত্ৰীৰ এই ধৰণৰ কথা সংলগ্ন কথা আজি নতুন নহয় আগতেও তেওঁ ডি চিক কয় ওচি পুলিচক কয় ও পুলিচ ইয়াৰ উপৰি তেওঁৰ কথা বতৰা চাল চলন মুখ্যমন্ত্ৰীৰ চকীখনত শোভা নাপায় অতি সম্প্ৰতি যিটো কথা ক'লে বগলা কুকুৰ আচলতে তেওঁৰ মুখৰ যিটো ভংগী দেখিলেও গম পাই তেওঁ যথেষ্ট নাৰ্ভাছ হৈছে আৰু সেইকাৰণে তেওঁ এই ধৰণৰ সংলগ্ন কথাবোৰ কৈ আছে এইটো আমাৰ গোটেই অসমবাসীৰ কাৰণে লজ্জাজনক আমাৰ মুখ্যমন্ত্ৰীয়ে যেতিয়া দল বেলেগ হ'ব পাৰে কিন্তু মুখ্যমন্ত্ৰীটো সকলোৰে সন্মানীয় ব্যক্তি মুখ্যমন্ত্ৰীয়ে নিজকে পগলা কুকুৰ বুলি কৈ তেওঁ নিজকে অৱনমিত